নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল বেঞ্জিন লাইফলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া গুৰুত্বপূৰ্ণ খবৰ দিবলৈ লৈছোঁ আপোনালোকক। তিনিজন দুৰ্দৰ্শ ডকাইত দুধনৈ আৰক্ষীৰ জালত পৰিছে বন্ধুসকল। দুধনৈত ব্যৱসায়ৰ বাহনৰ সৈতে অপহৰণ কৰি ডকাইতি কাণ্ড সংঘটিত কৰা তিনি দুৰ্দৰ্শ ডকাইতক কৰায়ত্ব কৰিছে দুধনৈ আৰক্ষীয়ে। বন্ধুসকল, স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰিছে এয়া ধৃত তিনিজন দুৰ্দৰ্শ ডকাইতক। এই তিনিজন দুৰ্দৰ্শ ডকাইতে আন সহযোগীৰ সৈতে মিলি ডকাইতি কাণ্ড সংঘটিত কৰিছিল বন্ধুসকল। আৰক্ষীয়ে জানিবলৈ দিয়া মতে, যোৱা 18 অক্টোবৰত লক্ষীপুৰৰ আজাদ হুছেইন শ্বেখ নামৰ এগৰাকী ব্যৱসায়ীয়ে দুজন সহযোগীৰ সৈতে চুইফ ডিজায়াৰ বাহনেৰে গুৱাহাটীৰ পৰা ঘৰলৈ আহি আছিল। আৰু সেই সময়তে দুধনৈৰ লেলাত 17 নং ৰাষ্ট্ৰীয় ঘাইপথত এখন ইন'ভা বাহনেৰে এটা ডকাইতৰ দলে আঁকচি ধৰে বন্ধুসকল, আৰু ব্যৱসায়ীকেইজনক বান্ধি লৈ বাহনৰ সৈতে অপহৰণ কৰি লৈ যায় অজ্ঞাত স্থানলৈ। আৰু বাহনত অনা 19.5 লাখ টকা লুটি নিয়ে ডকাইতকেইজনে। অৱশ্যে পিছত ব্যৱসায়ীকেইজনক বাহনৰ সৈতে এৰি দিয়ে। পিছত ব্যৱসায়ীজনে দুধনৈ আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰে বন্ধুসকল। সেই এজাহাৰৰ ভিত্তিত দুধনৈ আৰক্ষী থানাই লগে লগে ডকাইতকেইটাৰ বিৰুদ্ধে অভিযান চলায়। আৰু এই অভিযানৰ ভিত্তিত ডকাইতি কাণ্ডৰ মূল মাষ্টাৰ মাইণ্ড নাজিমুদ্দিন আহমেদক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় বন্ধুসকল। ইয়াৰ পিছতে নাজিমুদ্দিনৰ স্বীকাৰোক্তিৰ ভিত্তিত আন দুজন ডকাইত মুহিবুল আলী আৰু ৰজিবুল হুছেইনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। কালি তিনিটা ডকাইতক জেল হাজোলৈ প্ৰেৰণ কৰে আৰক্ষীয়ে। উল্লেখীয় যে নাজিমুদ্দিন আহমেদ কেইবাটাও ডকাইতি কাণ্ডৰ সৈতে জড়িত আছিল বুলি আৰক্ষীয়ে জানিবলৈ দিয়ে। এই সম্পর্ক দুধনৈ আরক্ষী থানার ওসির ভাষ্য আছে, শুনি লো আহক। যোৱা 18 তারিখে আমার লক্ষীপুরের একজন ব্যবসায়ী গুৱাহাটীৰ পৰা পয়সা আনি থাকতে রাতে প্রায় 10:30 বজাত আমার লেলার ওসরতে পিছফালের পর এখন ইনোভা গাড়ি আহি আগবেটি ধরলে। ধরার পিছত গাড়িখনত থাকা দুজন মানুষ ব্যবসায়ী কেজন আর উঠাই লৈ গাড়িখনো লৈ যায়। পিছত ব্যৱসায়ীকেইজনক এৰি দিয়ে, কিন্তু গাড়িখন লৈ গৈছিলে। গাড়িখনৰ ভিতৰত তেখেতসকলে 19.5 লাখ টকা লৈ আহিছিলে, সেইখিনি লৈ গ'ল। তাৰপিছত আমি তেনেকৈ টেকনিকেল আমি চেক কৰি পেলাই আজিমুদ্দিন নামৰ এজন মানুহক আমাৰ ওপৰত আগৰ পৰা সন্দেহ আছিলে, কাৰণ আজিমুদ্দিন বোলা ল'ৰাজন গুৱাহাটীৰ পৰা গোৱালপাৰা এই হাইৱেটোত বহুত তেনেকুৱা ধৰণৰ ডকাইতি ঘটনাত জড়িত আছিলে। তাক আমি গুৱাহাটী শৰাইঘাট দলঙৰ ওচৰৰ পৰা আমি তাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হওঁ। আৰু তাৰ লগত দুজন আছিলে আৰু তেওঁলোকে সেইটো স্বীকাৰ কৰিছে এইটো ঘটনাটো কৰা বুলি। আজিমুদ্দিন নামৰ এই মানুহজন কৃষ্ণাইটো কেছ আছে, ছয়গাঁৱতো কেছ আছে। এই এনেকুৱা ঠিক ইয়াৰ আগতেও দুধনৈ থানাত ঠিক এনেকুৱা ধৰণৰ এটা কেছ হৈ গৈছে 2020 চনত, জড়িত আছিলে। মাষ্টাৰ মাইণ্ড নেকি আজিমুদ্দিন? আজিমুদ্দিন মাষ্টাৰ মাইণ্ড বুলিয়ে ক'ব লাগিব, কাৰণ এইটো বহুত ঘটনাৰ লগত তেনেকুৱা জড়িত হৈ আছে। আৰু আমি তিনিজন মানুহ এতিয়া এৰেষ্ট কৰি আমি আজি যিহেতু জুডিচিয়েল কাষ্টডিত পঠাইছোঁ, তেওঁলোকৰ ৰিমাণ্ডত অনা হ'ব। ৰিমাণ্ডত আনি তাৰপিছত বাকী কি আৰু অগ্ৰগতি লাভ কৰিব দেখা যায়। মাৰক